চারি প্রসঙ্গ নাম নামৰ দুই প্রসঙ্গ ইতিমধ্যে হৈ গৈছে আৰু তাৰ পিছত তৃতীয় আৰু চতুৰ্থ প্রসঙ্গ আছে। আমি যিকোনো এটা মহৎ উদ্দেশ্যৰ দিশত যেতিয়া অগ্ৰসৰ হ'বলৈ সিদ্ধান্ত লওঁ তাৰ প্ৰাক মুহূৰ্তত গুৰুজনাৰ শীৰ্ষত মূৰ দুৱাই আশীৰ্বাদ লোৱা হয়। গুৰুৰ কৃপা অবিহনে জীৱনৰ বাটত কোনো ধৰণৰ উল্লেখযোগ্য সফলতা অৰ্জন কৰাটো কাম কৰাটো সম্ভৱ নহয়। আমাৰ এইটো তাহানিৰ পৰাই সামাজিক সাংস্কৃতিক আধ্যাত্মিক পৰম্পৰাৰ মূল্যবোধ হিচাপে আমাৰ সমাজত বৰ্তি আছে আৰু যুগে যুগে থাকিব। গতিকে সেইবাবে গুৰুজনাৰ শ্ৰীচৰণত মূৰ দুৱাই আশীৰ্বাদ বিচাৰিলোঁ। মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইমান সততা নিষ্ঠাৰে দক্ষতাৰে ভক্তিভাৱেৰে ভাৰতবৰ্ষৰ সকলো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলী লোকক আস্থা আৰু বিশ্বাসত লৈ বিশ্বজয় যাত্ৰাত যেনেধৰণে দৃঢ়তাৰে অগ্ৰসৰ হৈছে বহুতখিনি সফলতা অৰ্জন কৰিছে। তেখেতক গুৰুজনাই আৰু শক্তি দিয়ক আৰু সুস্বাস্থ্য অধিকাৰী কৰি ৰাখক যাতে তেখেতৰ নেতৃত্বত ভাৰতবৰ্ষই বিশ্বশ্ৰেষ্ঠ ৰাষ্ট্ৰ হিচাপে প্ৰতিষ্ঠা লাভ কৰিব পাৰে। আৰু তেখেতে যি মহান মানৱীয় নীতি হাতত লৈছে ভাৰতবৰ্ষৰ জনগণৰ মাজত এটা একতাৰ বান্ধোন সৃষ্টি কৰিবৰ বাবে ভাতৃত্ববোধ ৰচনা কৰিবৰ বাবে সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস সেই নীতিৰে আজি যোৱা সাত বছৰ প্ৰধানমন্ত্ৰী হিচাপে কাম কৰাৰ বাবে আজি ভাৰতবৰ্ষৰ প্ৰতিটো অঞ্চল আজি বিশেষভাৱে উৎসাহিত হৈছে লাভান্বিত হৈছে প্ৰতিগৰাকী নাগৰিকে মৰ্যাদা সহকাৰে জীৱনৰ বাটত উন্নয়নৰ দিশত আগুৱাই যাবলৈ সক্ষম হৈছে সকলোৱে সম্পূৰ্ণৰূপে সুৰক্ষিত উপলব্ধি কৰিছে। গতিকে সেইবাবে আজি এই জন আশীৰ্বাদ যাত্ৰাত অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা 3,40,00,000 লোকৰ শ্ৰীচৰণ মূৰ দুৱাই আমি আশীৰ্বাদ বিচাৰিছোঁ। সকলোৱে যেন আমাৰ পৰম আদৰণীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আশীৰ্বাদ দিয়ে। তেখেতে যি মহৎ উদ্দেশ্যৰে ভাৰতবৰ্ষৰ জনগণক বিশ্বৰ বুকুত প্ৰতিষ্ঠা কৰিব বিচাৰিছে সেই উদ্দেশ্যত যেন তেখেত সফল কাম হয় আৰু তেখেতে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ তেখেতৰ চমু কাৰ্যকালত যিমানখিনি গুৰুত্ব প্ৰদান কৰিলে যিমানখিনি আমাক সা সুবিধা দিলে তাৰ বাবে আজি কেৱল অসমেই নহয় উত্তৰ পূৰ্বাঞ্চলৰ আটোখন ৰাজ্যই আজি ভাৰতবৰ্ষৰ বুকুত সুকীয়া পৰিচয় দাঙি ধৰিবলৈ সক্ষম হ'ল। আজি তেখেতৰ মন্ত্ৰীসভাত স্বাধীনতা যোৱা 75 বছৰৰ ভিতৰত পোনপ্ৰথমবাৰৰ বাবে উত্তৰ পূৰ্বাঞ্চলৰ 5গৰাকীকৈ প্ৰতিনিধিক মন্ত্ৰীসভাত স্থান দি এই কথা প্ৰমাণ কৰিলে তেখেতে আন্তৰিকতাৰে উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজক ভাল পায় আৰু ইয়াৰ উন্নয়ন বিচাৰে। গতিকে সেইবাবে তেখেতৰ বাবে আমি আশীৰ্বাদ বিচাৰি গুৰুজনাৰ ওচৰলৈ আহিছোঁ। আৰু আপোনালোকে সকলোৱে জানে যে বৰ্তমান সময়ত অসমত যিখন চৰকাৰ আছে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰ যাৰ নেতৃত্ব বহন কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতে যোৱা 100 দিনৰ ভিতৰতে উল্লেখযোগ্য সফলতা অৰ্জন কৰিছে। অসমৰ ৰাইজৰ মনত এটা অত্যন্ত শক্তিশালী আস্থা আৰু বিশ্বাস আদায় কৰিবলৈ সক্ষম হৈছে সকলোকে উন্নয়নৰ দিশত ক্ষিপ্ৰতাৰে আগুৱাই নিবলৈ সক্ষম হৈছে। গতিকে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি অভিনন্দন জনাইছোঁ আৰু অসমৰ ৰাইজক আমি বিশেষভাৱে প্ৰাৰ্থনা জনাইছোঁ যে সকলো ৰাইজে আগন্তুক দিনত এইখন চৰকাৰৰ প্ৰতি যেন সহানুভূতি দেখাই যায় আশীৰ্বাদ দিয়ে আৰু তেখেতৰ এই 100 দিনীয়া সফলতাৰ অন্তৰালতো মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদ আৰু সহযোগিতা আছে। গতিকে আমি এই উদ্দেশ্যে আজি এই পবিত্ৰ আধ্যাত্মিক স্থানত শ্ৰী শ্ৰী গুৰুজনাৰ মাধৱদেৱৰ শ্ৰীচৰণত মূৰ দুৱাই
সকলোৱে আমাৰ বৈষ্ণৱপ্ৰাণ ভক্তবৃন্দৰ সাক্ষী কৰি আমি আশীৰ্বাদ বিচাৰিলোঁ আৰু মোৰ দৃঢ় বিশ্বাস গুৰুজনে আমাৰ প্ৰতি কৃপা দৃষ্টি নিক্ষেপ কৰিব আৰু সাংবাদিক বন্ধুসকল আপোনালোকৰ ওচৰতো আমাৰ বিনম্ৰ অনুৰোধ আগন্তুক দিনত আপোনালোকে পূৰ্বৰ দৰে আমাক যেন সহযোগিতা আগবঢ়াই যায় দিহা পৰামৰ্শ দিয়ে আৰু গঠনমূলক পৰামৰ্শ গঠনমূলক সমালোচনাৰে আমাক সকলো সময়তে দেশৰ প্ৰতি সমাজৰ প্ৰতি অসমীয়াৰ প্ৰতি ভাৰত মাতাৰ প্ৰতি সজাগ আৰু সচেতন হৈ দায়বদ্ধতা দায়িত্ব সহকাৰে যেন আমি কাম কৰি যাব পাৰোঁ প্ৰতিটো কামেই ক্ষিপ্ৰতাৰে আগবাঢ়িব এই কথা নিশ্চিত আপোনালোকৰ কেৱল সহযোগিতা লাগে আপোনালোকে ভাবকচোন কংগ্ৰেছৰ শাসনকালত এইবিলাক কথা কেতিয়াও সম্ভৱ হোৱা নাছিল কিন্তু এতিয়া নতুন নতুন কাৰ্যসূচী আঁচনি অসমৰ বুকুত ৰূপায়ণ হ'বলৈ আৰম্ভ কৰিছে কেৱল মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদ আৰু সহযোগিতাৰ বাবে গতিকে আমি এতিয়া প্ৰাণ পাই উঠিছোঁ আমি আৰু এতিয়া পাছলৈ নাচাওঁ পুনৰ ইংৰাজৰ শাসনকালত যিমান আমাৰ উল্লেখযোগ্য আমাৰ স্থান আছিল ভাৰতবৰ্ষৰ বুকুত সেই উল্লেখযোগ্য স্থান দখল কৰাৰ ক্ষেত্ৰত আমি এতিয়া দৃঢ়তাৰে আগবাঢ়িছোঁ নমস্কাৰ।